Hello, Mayurpankhi. First of all, congratulations to you. Iman dhuniya ke exam pass korila tumar hofolotar karone amar vision qu torofor pora tumak bohut bohut hobokamona jase. Thank you, ma'am. Tumi iman dhuniya eta journey complete kori uthila tumi nijor bhori tete thiyo disa ma tumar pa janibo bisarim ei journey tu tumi keneke nijoke motivated rakhisila ki korisila jetu tumar x factor asile je tumi etu koribo lagibo eneke soli goisila. Prathomote hokoloke dhonnobad janasiu vision qu teamo মোক ইমান ধুনীয়াকে গাইড কৰাৰ কাৰণে ফার্স্ট অফ অল মোৰ এই গোটেই জাৰ্ণিটোত মোৰ ক্ৰেডিট দিয়ে মোৰ প্ৰথম ভগৱানক তাৰপিছত মোৰ দেউতা তাৰপিছত মোৰ ভিজন কিউ ফেকাল্টি অৰবি ছাৰ আপুনি মণি মেম ইন্দ্ৰাণী মেমৰ কথাটো ক'বই লাগিব তাৰপিছত অনন্ত ছাৰ আছিলে তেওঁ গতিকে সকলোকে ধন্যবাদ জনাইছোঁ মোৰ জাৰ্ণিটো গোটেই জাৰ্ণিটো অলপ ষ্ট্ৰাগল বুলি ক'লেও ভুল নহয় প্ৰথমতে মোক দেউতাই কৈছিলে যে তুমি মাষ্টাৰ্ছ কৰাটোৱে ভাল হ'ব তাৰপিছত মোৰ মন আছিলে কম্পিটিটিভ লাইনত যাওঁ তাৰপিছত দেউতাক কৈ আহিছোঁ যে মই যাওঁ কিবা এটা নিশ্চয় ৰিজাল্ট এটা পাম গতিকে মই পঢ়ি গ'লোঁ তেনেকৈ এবছৰ হ'ল প্ৰথমতে মই এছ এছ চি চি ই ডিৰ কাৰণে আহিছিলোঁ পিছত আকৌ এ ডি আৰ ই কোচিংটো লৈ ল'লোঁ তাৰপিছত তেনেকৈ কৰোঁতে কৰোঁতে এ ডি আৰ ই এক্সামটো দিলোঁ ভালেই হ'ল কল্যাণ ছাৰৰ যিখিনি মেথছৰ কনচেপ্ট সেইবিলাক আহিল আপুনি যিখিনি মেথ কনচেপ্ট দিছে ইংলিছৰ তাৰপিছত ইন্দ্ৰাণী মেমৰ ৰিজনিঙৰ কনচেপ্ট ছাৰ্ভি ছাৰৰ যিখিনি মটিভেশ্যন জি কে গোটেইখিনি মিলি পেলাই এক্সামটোত বহুতখিনি হেল্প হ'ল গতিকে থেংক ইউ থেংক ইউ ইমান ধুনীয়াকৈ কথাখিনি কৈছা মোৰ গুজ বাম্ছ আহি গৈছে তো যিহেতু ভিজন কিউ কথা মেনশ্যন কৰিছা মই জানিব বিচাৰিম ভিজন কিউয়ে কেনেকুৱা ৰোল প্লে কৰিছিলে এজ এ হোল এতিয়া তুমি আমাৰ ফেকাল্টিজ এণ্ড অলৰ কথা কৈছা বাট এজ এ হোল কেনেকুৱা আছিলে তোমাৰ মানে লাইফত বা তোমাৰ জাৰ্ণিটোত ভিজন কিউৰ ৰোল ভিজন কিউ বুলি ক'লে মানে আমি প্ৰথমতে আহোঁতে এনেকুৱা নাছিল অলপ অড লাগিছিলে কি বা হয় কি বা নহয় লাহে লাহে ফেমিলিটোৰ লগত থাকি গম পালোঁ অ' নাই চব ক্ষেত্ৰতে চব হেল্পফুল মানে প্ৰত্যেকটো টাইমতে প্ৰত্যেকটো মোমেণ্টতে হেল্প কৰিবৰ কাৰণে ৰেডি হৈ থাকে আৰু ইমান ধুনীয়া এটা এনভাইৰনমেণ্ট হোমলি ফিল হয় ইয়াতে লাইব্ৰেৰী আছে আমি লাইব্ৰেৰীত গৈ পঢ়ি থাকোঁ তাৰপিছত মোৰ যিখিনি ফ্ৰেণ্ডছ ক'বতো নালাগে সিহঁতক ফোন কৰিলে অঁ ঠিকে আছে এইটো আছে এইটো আছে মোৰ কিছুমান স্পেচিয়েল ফ্ৰেণ্ড তাৰপিছত সকলোকে মানে ইমান ধুনীয়া এটা পৰিৱেশ পাইছোঁ ইয়াতে এম্বিয়েঞ্চটোও মেটাৰ কৰে গতিকে ধুনীয়া এটা এম্বিয়েঞ্চত ইমান সুন্দৰ পৰিৱেশত পঢ়ি পেলাই বহুতেই ভাল লাগিছিলে থেংক ইউ মায়ুৰপংখী ধুনীয়াকৈ কথাখিনি কোৱাৰ বাবে লাষ্টত খালি এটা বস্তু জানিব বিচাৰিম আমাৰ এস্পাইৰেঞ্চৰ কাৰণে তুমি কি ক'বা এতিয়া এস্পাইৰেঞ্চৰসকলক ক'ব বিচাৰিম যে আমি যেতিয়া জাৰ্ণিটো কৰি থাকোঁ তেতিয়া কেতিয়াবা মন ডিমটিভেট হোৱা দেখা যায় মই যেতিয়া ৰুমত সোমাওঁ পঢ়া টেবুলখনৰ সন্মুখত যেতিয়া বহুত এতিয়া ভাবোঁ মই কি কৰি আছোঁ মই ভালে কৰি আছোঁ নে বেয়াই কৰি আছোঁ তাৰপিছত ভাবোঁ এই হ'ব আৰু যি হয় হ'ব দেখা যাব তেনেকৈ গৈ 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 লাষ্টত মই এতিয়া ষ্টেজ পালোঁ গতিকে এটাই ক'ব বিচাৰিম যে হাৰি যাব নালাগে আৰু এনেকুৱা কামবিলাক কৰিব নালাগে যিবিলাকে আমাক পিছত মানে ক'ব আমাৰ পিছত মনত আহে যে মইচোন এইটো কৰিব নালাগিছিলে কিজানি মই সেইটো নকৰিলে মই জানি এতিয়া ভালেই হ'লোঁ হয় গতিকে ফেইলিয়াৰ হ'লেও ফেইলিয়াৰ ইজ এ পিলাৰ অফ ছাকচেছ ফেইলিয়াৰ হ'লেও ভাবিব লাগে যে এইটো ফেইলিয়াৰ প্ৰত্যেকটো ফেইলিয়াৰ আমি যদি পজিটিভলি লওঁ তেতিয়া আমাৰ কোনেও আমাক মানে ডিফিট কৰিব নোৱাৰে বিট কৰিব নোৱাৰে গতিকে এইটোৱে ক'ম সকলোৱে মটিভ হওক নিজৰ ছেল্ফ কনফিডেঞ্চটো থাকক পাৰিম বুলি পাৰিম যদিও আৰু প্ৰত্যেকটা এক্সাম মানে যদি আমি ভাবোঁ যে মই এইটো কৰিব পাৰিম এইটো এক্সামৰ ক্ৰেক কৰিব পাৰিম আৰু প্ৰত্যেকটা এক্সামতে নিজৰ বেষ্টটো দিব লাগে যাতে পিছত গিল্টি ফিল নহয় যে মই কিজানি পঢ়িলে আৰু পাৰিলোৱে হয় গতিকে সবকে ক'ম যে নিজৰ বেষ্টটো দি নিজৰ প্ৰতি অনেষ্ট ৰাখি কাৰণ এইটো আমাৰ কাৰণেহে হ'ব নিজৰ প্ৰতি অনেষ্ট ৰাখি চবকে যদি ভালকৈ পঢ়ি যায় তেতিয়াই সফল হ'ব পাৰিব বুলি আশা কৰিছোঁ থেংক ইউ মায়ুৰপংখী ইমান ধুনীয়াকৈ কথাখিনি কোৱাৰ বাবে আৰু তোমাৰ কাৰণেও নতুন লাইফটোৰ কাৰণে বহুত বেছি শুভেচ্ছা থাকিলে বহুত বেছি শুভকামনা থাকিলে থেংক ইউ ভেৰি মাছ থেংক ইউ